Hello friend, welcome back to my channel Tech Master Tuphan. তো লৈ আছোঁ এটা নতুন ভিডিঅ'। তো এইটো হ'ল innova গাড়ীৰ কম্প্ৰেছাৰ হয়, দেখা পাই আছে কম্প্ৰেছাৰ। আৰু এইটো মানে এনেকা প্ৰব্লেম হৈ আছিল, গাড়ীটো ষ্টাৰ্ট দিলে পুৰা সাউণ্ড হৈ থাকে, ঘৰ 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 কৰি সাউণ্ড হৈ থাকে। তো পিছত বেলটো খুলি সকলো যিমান পুলি থাকে সব চেক কৰিলোঁ, চেক কৰাৰ পিছত দেখা পাই আছে এইটো কেনেকৈ সাউণ্ড হৈ আছে, ঘৰ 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 কৰি। তো এনেকৈ সাউণ্ড হৈ আছে। তো ইয়াৰ যিটো পুলিত বিয়াৰিং থাকে, ইয়াতে যেটো দেখা পাইছে মানুহে, ইয়াতে এটা বিয়াৰিং থাকে। এই বিয়াৰিংটো চেঞ্জ কৰিব লাগিব। আৰু বিয়াৰিংটো কাৰ লগত মিলে আজি সেইটো দেখুৱাম, কাৰণ টয়টাৰ মালটো ইমান পোৱা নাযায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ডাইনামা পুলি কয় নাই, ডাইনামা পুলি ঠিক আছে, ডাইনামা পুলি ঠিক আছে। তো দেখা পাল কম্প্ৰেছাৰটো সাউণ্ড হৈ আছে। তো কম্প্ৰেছাৰটো খুলি ল'ম, ওপৰতে আছে দেখা পাই আছে, ওপৰতে খোলাত সহজ। ফাইনেলি খুলি ল'লোঁ কম্প্ৰেছাৰটো। এতিয়া কম্প্ৰেছাৰৰ এই ইয়াৰ যিটো ক্লাছ আছে, ক্লাছটো খুলি ল'ম। ক্লাছটো খোলাৰ পিছত দেখুৱাই আছোঁ, খুলিটো খুলিব লাগিব। তো এনেধৰণৰ খুলিব লাগিব। নাটটো খোলাৰ পিছত ক্লাছটো এনে ওলাই আহে, এইটো দেখা পাল যেনেকৈ, কাৰণ টানি এইটোতে ওলাই আহে, ইমান জাম নাথাকে এইটো। আৰু ইয়াৰ পুলিটো যিটো লক থাকে, পুলিত এটা এই লকটো অলপ মাৰম খাই আছে, তাতে স্প্ৰে দি ল'ব লাগিব। আৰু বহুত লকটো খোলাৰ পিছত আৰু স্প্ৰে দি ৰাখিলে আৰু পুলিটো ফট কৰি ওলাই আহে। এইটো হ'ল আইৰণ স্প্ৰে, মানে মাৰম খালে এই স্প্ৰেটো দিলে অলপ সোনকালে খুলি যায়। তো এইটোতো খোলা নাই, তো এই স্প্ৰে দি খুলিম আৰু ইমান টাইম নালাগে, নহ'লে তো টাইম লাগি আছে। খোলা খাই গ'ল, এইটোৱে হ'ল পুলি। আৰু ইয়াৰ ভিতৰতে আছে বিয়াৰিংটো এতিয়া মিলাম, কোনটো গাড়ীৰ লগত মিলে লেটত লাগে এইটো লেট আছে 100 টাকা মান ল'ব, 100 টাকা ল'ব, 100 টাকা মান ল'ব, কাৰণ innova গাড়ী না। আমি অলপ পুলি অলপমান বেন হ'লে তাল হ'লে বেকাৰ যাব, এনে পুলিও নাই আমাৰ। এটি হ'ল নতুন বিয়ারিং, মোটা ছোটা আছে 30 BD 5220 তো লাগি যায় বহুত গাড়ীত, অল্টো গাড়ীটো লাগে, অল্টো বুলি ক'লে পোৱা যায়, দেখা পাই আছে। এনেই আৰু এটা নাম্বাৰটো অলপ বেলেগ আছে, যিটো পুৰণি, কিন্তু এইটো মিলি যাব। এইটো খোলাৰ পিছত লগাই আছোঁ, এনেকুৱা হয়।
তো বিয়াৰিংটো লেটত খোলাৰ কাৰণ এইটোৱে মানে এনেই টেকে খুলিলেই পুলিটো বেণ্ড হোৱাৰ চান্স থাকে আৰু পুলিটো বেণ্ড হ'লে পুলিটোতো পোৱা নাযাব ফট কৰি নতুন লগাব লাগিব তো সেইকাৰণে লেটত লগালে আৰু পুলিটো যেনে তেনে থাকে আৰু বিয়াৰিংটো ভালকৈ লাগি যায় তো খোলাখাল এইটো মিলাই চাম তো মিলাটো পুৰা সেম আছে পুৰানিটো দিস ইজ পুৰানা वाला বিয়াৰিং বিয়ারিং ব্যস্ত হইছ না 30 BD 10 साला नंबर उल्टा उल्टा मिले दे बियरिंग दे अरे लगे तो देबे ना लगे प्रेशर दिन बेया न होबो बेया होय ना लगे केन लो आइছে মানে এটা লাইন না হইলো জান হয় এখানে দেয়া হইছে নাকি হ্যাঁ এই বস্তুটা লাইনার সিস্টেম নাই সব বানানো নাই লাইনার সিস্টেম ভালো হইছে পাম্প সিস্টেমে আর লাইনে আরো করছ না কাম লাইনে আমার প্রেসার এতিয়া উঠাইছে না তাৰপিছত মই ক'ম দাদা কৈ টকা দিব কিছুই নকয় তাৰপিছত মই ক'লো 100 টকা দিলোঁ 2 মিনিটে লগা নাই দাদা হ'ব না লাষ্টত ফাইনালি কমপ্লিট হৈ গ'ল ফিটিং হৈ গ'ল পুৰা তো চাওক সাউন্ড নাই তো পুলিৰ বিয়াৰিংটো সাউন্ড আছিল তো এতিয়া গাড়ী ফিটিং কৰি দিম কোনো সাউন্ড নাই বৰ্তমান একো সাউন্ড নাই আৰু ডাইনামো পুলিটো চেক কৰি লৈছিলোঁ তেতিয়া সেইটো সাউন্ড নাছিল তো ভিডিঅ'টো ভাল পালে লাইক কৰি দিব আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সেইসকলে ছাবস্ক্ৰাইব কৰি ল'ব ধামকা ভিডিঅ' পাই থাকিব তো আজি ভিডিঅ' ইমানেই আছিল বাই বাই আকৌ লগ পাম থেংক ইউ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে